Hey guys, welcome back to my YouTube channel. আজি মই গৈ আছো Didaodip Waterfall. এটো এটা Dima Assam জায়গা আছে, Dima Assam ডিস্ট্রিক্টত। এটা মানে বহুত ধুনীয়া জায়গা আৰু এটো। আৰু আজি মোৰ লগত আছে চকলেট বয়। আমাৰ যাত্ৰাটো আৰম্ভ কৰো আৰু এতিয়া। ভিডিওটো চাই থাকক। Hey guys, আমি এতিয়া আহি পালো লান্ডিং। এয়া সব লান্ডিং। মজা। সারা ভাই এটা। তেনে মজা না? Yeah. Hey guys, চাওক মই জায়গাত আহিছো। জায়গাৰ নামটো নাজানো। চাওক ভিউ চা ভাই কেনেকুৱা মজা না? হে হে লা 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 চাওক ইমান মজা। ইফালে আছে, ইফালে চাওক পাহাৰে পাহাৰ। চা ভাই ইমান ধুনীয়া ভিউ চাওক। Hey guys, finally আমি আহি পালো আৰু Didaodip Waterfall। চাওক কিমান পাহাৰে পাহাৰ চাওক। অ' ভাই চাওক পুৰা পাহাৰৰ মাজত গৈ আছো আমি। চাওক আহি পালো আৰু আমি ইয়াত কাউণ্টাৰ হয় আৰু ইয়াত টিকেটটো 20 টকা আৰু চাওক সোমাবলৈ। ৰাস্তাটো চানা ভাই চাওক কিমান খাতাৰনাক চাওক ভাই। এতিয়াতো যোৱাটো আৰাম, পিছতে আকৌ উঠোতে কষ্ট হ'ব। আহি যা ভাই আহি যা। চানা ভাই জাগাটো চা আৰু ভিউটো চা খাতৰা ইমান ধুনীয়া। ফাইনেলি মই আহি পালো ৱাটাৰফল আৰু বিপ্ৰয়ে হাত ধুই আছে। আগত নাযাবি দেই। বিপ্ৰয়ে আৰু তলত পুৰা মজা লৈ আছে আৰু ছোৱালীৰ লগত ফটো উঠাই আছে। Right there on top of the moon, we could sit and do nothing. I wish we were bold to just fly away. I don't wanna care, just be here and I'm good alone. I'll be okay, miss you like an old friend. Too scared now, thinking I should call up. I'm not. আৰু ইফালে চাওক কিমান মজা ভিউ। আমি গৈ আছো আৰু শেষ শেষ বহুত ভাগৰ লাগি গ'ল বে ইমান চিৰি। শেষ আৰু উঠিব লাগি আছে এতিয়া চাওক।
চাওক বহুত ভাগৰ লাগি গ'ল ইমান উৎসাহ আৰু ইফালে আহি আছে সিহঁতেও বহুত ভাগৰ লাগি গ'ল সিহঁতেও ইয়াৰ পৰা ভাগৰ লাগি গ'ল এই অৰ্জুন ৰামপাল ক'ত গ'ল বহুত উশাহ আছে পাহাৰটো পাহাৰ চাওক আৰু যাব লাগিব বহুত দূৰ আছে আৰু ফাইনেলি উঠিলোঁ আৰু বহুত বেমাৰ লাগি গ'ল চাওক ফাইনেলি এতিয়া আমি আকৌ গৈ আছোঁ আহি গ'ল এই গাইজ আমি এতিয়া আকৌ ঘৰত গৈ আছোঁ আৰু আজিৰ ব্লগটো ইমান দীঘল নকৰোঁ আৰু যদি মোৰ ভিডিঅ'টো চাই ভাল লাগিলে লাইক কৰক শ্বেয়াৰ কৰক আৰু ছাবস্ক্ৰাইব কৰিব নাপাহৰিব গাইজ ঠিক আছে নহ'লে ভিডিঅ'ত লগ কৰিম বাই বাই